আজি হল মা আৰু দেউতাৰ এনিভাৰ্চাৰি গতিকে মই আৰু মিথুলে আহিলোঁ মানে মানাসে আহিলোঁ কেক লবলৈ কেক লৈ ল'লোঁ আৰু এতিয়া আমি যাম বজাৰ মানে ৰাতি ডিনাৰ পাৰ্টিৰ কাৰণে চিকেন ল'ম আৰু কিবা কিবি চ' এতিয়া ইয়াৰ পৰা ওলাই যাওঁ আমি আহি পালোঁ আৰু এতিয়াৰ পৰা ৰন্ধা বঢ়াত লাগি গৈছোঁ এওঁ মানে চিলি চিকেন ফ্ৰাইৰ কাৰণে ৰেডি কৰি আছে মেৰিনেট কৰি আছে আৰু বাকীখিনি আৰু বাকী কি বনাম ডিচাইড কৰি বনোৱাত লাগি গ'লোঁ চিলি চিকেন ফ্ৰাই কৰিম আৰু লোকেল চিকেন কাৰী আৰু মানাসে বনাই আছে চিলি চিকেন ড্ৰাই ফ্ৰাই ফাৰ্ষ্ট এনেকৈ মেৰিনেট কৰি লৈছে কৰ্নফ্লৰ পাউডাৰ আৰু আদা নহৰু পেষ্ট এইবোৰ দি আৰু এতিয়া তেলত ফ্ৰাই কৰি আছে মই বনাইছোঁ লোকেল চিকেন লোকেল চিকেনটো একদম কাৰী বনাম কাৰণ দাইল চাইল একো বনোৱা নাই আৰু লোকেল চিকেন কাৰীয়ে বনাম আৰু ঘৰুৱা ষ্টাইলত আৰু বনাই থকাৰ মাজতে ভাবিলোঁ কেক কাটিংটো কৰি লওঁ কাৰণ দেৰিয়ে হৈ গ'ল এতিয়া এই কইনা ৰেডি হ'ল আৰু এইফালে তৰা ৰেডি হৈ আছে আহক আহক এতিয়া আগবাঢ়ক দেউতা আহি গ'ল আমাৰ ডিনাৰো ৰেডি হৈ গ'ল এতিয়া খাবলৈ লৈছোঁ মজাকৈ খাই লওঁ ডিনাৰটো মা দেউতাৰ স্পেচিয়েল এনিভাৰ্চাৰী ডিনাৰ গৰমত পুৰা একদম অৱস্থা কাহিলৈ হৈছে পুৰা চবে খালোঁ মজাকৈ খাই লৈ আজৰি হৈ এতিয়া আহিছোঁ এতিয়া ভাগৰ লাগিছে বহুত আৰু এতিয়া বাজিছে ৰাতি 12টা গতিকে এতিয়া শুই দিওঁ আকৌ কাইলৈ লগ পাম আপোনালোকক হেল্ল' এভৰিৱান ভেৰি গুড ইভিনিং আজি ইভিনিং দুটা পাৰ্চেল আহি পালে আৰু ভাবিলোঁ আপোনালোককো দেখুৱাওঁ মই দুটা টপ অৰ্ডাৰ কৰিছিলোঁ আজিঅ'ৰ পৰা ট্ৰাই কৰি চালোঁ বহুত ভাল লাগিছে ফিটিংটো বিৰাট ভাল আৰু শ্লীভটো মানে ফুল শ্লীভ আৰু মানে পুৰা শ্লিম ফিট হয় মই বিৰাট ভাল পাওঁ এনেকুৱা আৰু এইটো জাষ্ট এটা কলাৰ টাইপ ডিজাইন এটা আছে ব্ৰেণ্ডটো হ'ল মিছ চেজ ব্ৰেণ্ডৰ হয় ভালে লাগিছে পিন্ধি আগতে মই এইটো ব্ৰেণ্ডৰ লোৱা নাছিলোঁ এবাৰ ল'লোঁ ট্ৰাই কৰি চালোঁ ভালে লাগিছে চ' এইটো মই ৰাখি দিম আৰু এটা দিছিলোঁ এইটো শ্বাৰ্ট হয় অকণমান শ্বেডেড হয় মানে ভিডিঅ'ত কালাৰটো সিমান এটা ফুটি উঠা নাই কিন্তু কালাৰটো বৰ ধুনীয়া ব্লু মানে স্কাই ব্লু ওপৰৰখিনি আৰু তলফত অকণমান ডাৰ্ক ব্লু শ্বেডেড টাইপৰ পিন্ধি ট্ৰাই কৰিলোঁ এইটো শ্বাৰ্ট ভাল লাগিছেনে বাৰু কালাৰটো মোৰ কিন্তু কালাৰটো বিৰাট ভাল লাগিছে একদম কুল আৰু গৰমত পিন্ধিবৰ কাৰণে আৰু কাপোৰটো বিৰাট ছফ্ট মেটেৰিয়েল হয় কটনৰ বিৰাট ধুনীয়া সেনেকুৱা শ্বেডেড হয় দুটা কালাৰ আছে চ' ভালেই লাগিছে টপটো আপোনালোকৰ ভাল লাগিছেনে মোক জনাবচোন বাৰু কোনোবা বেলেগে মানে দেখি পেলাই কেনেকুৱা লাগিছে ক'লে বেছি ভাল লাগে ন নিজৰটো মানে ভালেই লাগে চাই পেলাই বেলেগে কৰা কমেণ্টটোহে একচুৱেল কমেণ্ট হয় গতিকে মোক জনাবচোন কেনেকুৱা লাগিছে আজিলৈ ইয়াতে সামৰণি মাৰিছোঁ আকৌ লগ পাম অতি সোনকালে বাই বাই